দুটা সংবাদৰ সৈতে ষ্টুডিঅত মই পাপৰি গুৱাহাটীত মহিলাৰ সৰ্ববৃহৎ পিংকাথন 4,000+ মহিলাৰ অংশগ্ৰহণেৰে খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰৰ পৰা পুৱা আৰম্ভ হয় সৰ্ববৃহৎ মাৰাথন তিনিটা পৰ্যায়ৰ মাৰাথনত অংশ ল'লে কিশোৰ যুৱতীয়ে 10-3 আৰু 21 কিলোমিটাৰ পিংকাথনৰ এবাৰ গুৱাহাটী দ্বিতীয় সংস্কৰণ স্বাস্থ্য আৰু মহিলাৰ সুৰক্ষাৰ লক্ষ্যৰে আয়োজিত এই বৃহৎ ৰেলী নৃত্য গীতেৰ মুখৰিত খানাপাৰা ফিল্ড মাৰাথন মুকলি কৰে ছুপাৰ মডেল মেনেজ মন एक जगह है जहां आप अपने सेहत का ख्याल रखने का शुरुआत की शुरुआत कर सकते हैं। ये पहला दिन है, पहला कदम है और हम सोचते हैं कि ये पहला कदम उनको आगे लेके जाएगा। ऑफ कोर्स देखिए पैसे मैं पिंकाथन करब आई सो एंड आई हैव चूज फॉर 3 किलोमीटर्स एंड दिस वाज फॉर फर्स्ट टाइम सो आई एम होपिंग फॉर द बेस्ट মহানগৰীত অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰক লৈ চাঞ্চল্যৰ সৃষ্টি হয় উলুবাৰীত উচ্ছেদ কৰা এটা বাসগৃহত 7টা বন্দুক উদ্ধাৰ কৰা হৈছে লগতে ঘৰটোত উদ্ধাৰ কৰা হৈছে গুলী নিৰোধ দেখা নামৰ লোকজনৰ ঘৰত অৰিয়েণ্টেল বেংক অফ কমাৰ্চে উচ্ছেদ চলোৱাৰ সময়ত উদ্ধাৰ হয় বৃহৎ পৰিমাণৰ মাৰণাস্ত্ৰ অৰিয়েণ্টেল বেংক অফ কমাৰ্চৰ পৰা ঋণ লৈছিল ঘৰৰ গৰাকী নিৰোধ দেখা 42 লাখৰ ঋণ পৰিশোধ নকৰাত ঘৰ উচ্ছেদ কৰিছিল বেংক কৰ্তৃপক্ষই ঘৰটোত উপস্থিত আৰক্ষীয়ে জব্দ কৰিছে মাৰণাস্ত্ৰসমূহ ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে নিৰোধ ডেকা হয় তেখেতৰ নাম তেখেত আমাৰ অৰিয়েণ্টেল বেংকৰ পৰা আছিলে লোন আছিলে এতিয়া তেখেতৰ 42 লাখ ৰুপিজ হৈছে আউটষ্টেণ্ডিং তেখেতে 1.5 বছৰ দিয়া নাই কাৰণে আমাৰ চাৰ্ফেচি এক্টত যেতিয়া ফিজিকেল পজিশ্যন ল'ব আহিলোঁ তেতিয়া আমি লৈ আছিলোঁ ফিজিকেল পজিশ্যনত তেতিয়া লৈ থাকোঁতে 6টামান ৰাইফল আৰু এমুনিশ্যনছ ওলাইছে ওলোৱাৰ লগে লগে আৰক্ষী বিষয়া যিহেতু আছিলে সিহঁতে চব লৈ গ'ল আৰু গোলাঘাটৰ আলু চিণ্ডিকেটৰ লগত জড়িত এজনক গ্ৰেপ্তাৰ কৰা হৈছে গোলাঘাট আৰক্ষী জালত পৰিল বিজেপিৰ অবিচি মৰ্চাৰ উপসভাপতি মিণ্টু বৰা চিলনিজানৰ পৰা মিণ্টু বৰাক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত মিণ্টু বৰাক নিশা গোলাঘাট থানাত হাজিৰ কৰোৱা হয় এতিয়াও পলাতক হৈ আছে আলু চিণ্ডিকেটত জড়িত আন 3জন পলাতক গোলাঘাট জিলা বিজেপি যুৱ মৰ্চাৰ সভাপতি নন্দকিশোৰ গোস্বামী বিজেপি যুৱ মৰ্চাৰ বিত্ত বিভাগৰ সহকাৰী আহ্বায়ক অমল সোণোৱাল আৰু নগৰ মণ্ডলৰ কাৰ্যনিৰ্বাহক সদস্য ধন বৰা আলু চিণ্ডিকেটৰ সৈতে জড়িত অভিযোগত সাময়িকভাৱে দায়িত্বৰ পৰা 4জনকে অব্যাহতি দিয়া হৈছিল ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ নিৰ্দেশত গ্ৰহণ কৰা হৈছে শাস্তিমূলক ব্যৱস্থা দুইবাৰ্যৰ কেলেংকাৰী তদন্ত অব্যাহত ৰাখিছে চিবিআইয়ে গুৱাহাটীত অভিযান সামৰি শনিবাৰে দিল্লীলৈ ৰাওনা হ'ল চিবিআইৰ অধীক্ষক ৰাজীৱ ৰঞ্জন দিল্লীত যাত্ৰাৰ পূৰ্বে তলব কৰি গ'ল 3 মধ্যস্থতাকাৰীক গুৱাহাটীত অভিযানৰ পূৰ্বে ডিকি দত্তসহ কেইবাজনকো জেৰা কৰা হয় ছেপ্টেম্বৰৰ 3য় সপ্তাহত দিল্লীত জেৰা চলোৱা হৈছিল সেই জেৰাত ৰাজনৈতিক নেতাৰ নাম লৈছিল ডিকি দত্ত চিবিআইয়ে আশীষ ভূটানীক পুনৰ জেৰা চলাব চিবিআইয়ে ইতিমধ্যে কেলেংকাৰী তথ্য উদঘাটন কৰিছে বিষয়া ৰাজনৈতিক নেতা মধ্যস্থতাকাৰীয়ে খাইছিল ধন গুৱাহাটীত শনিবাৰে অভিযানৰ সময়ত চিবিআইয়ে জব্দ কৰা 4টা ফাইলৰ টোপোলাত আছে বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ তদন্তৰ বাবে চিবিআইৰ দলে ফাইলৰ টোপোলা কেইটাও লগত লৈ যাব জেৰাৰ পিছতে সংবাদ মাধ্যমৰ আগত প্ৰতিক্ৰিয়া প্ৰকাশ কৰে জি এম ডি এৰ তদানীন্তন চিইঅ প্ৰীতম শইকীয়াই তিনিচুকীয়া টেকেৰি গাঁৱৰ মাজুলী চাপৰি বুঢ়ী দিহিং নৈৰ ঘাটত মৃতদেহ উদ্ধাৰ হোৱা উগ্ৰপন্থীৰ পৰিচয় উদ্ধাৰ কৰা হৈছে নৈৰ ঘাটত উদ্ধাৰ হোৱা মৃতদেহটো আলফা স্বাধীনৰ সদস্য ৰুদ্ৰেশ্বৰ বৰুৱা ওৰফে জান অসমৰ মৃতদেহটো চিনাক্ত কৰে ৰুদ্ৰেশ্বৰ বৰুৱা ওৰফে জান অসমৰ মাতৃ 24 ছেপ্টেম্বৰত জাগুন ঠেনাৰে হোৱা সংঘৰ্ষত নিহত হৈছিল বৰডুমচাৰ কুজু পথাৰৰ ৰুদ্ৰেশ্বৰ বৰুৱা ওৰফে জান অসম বৰডুমচাৰ নিজ গাঁৱত সম্পন্ন কৰা হৈছে জান অসমৰ শেষকৃত্য অহা বছৰ অনুষ্ঠিত হ'বলগীয়া লোকসভা নিৰ্বাচনক লৈ শনিবাৰে দিল্লীত বিজেপিৰ মুখ্য কাৰ্যালয়ত এক গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হয় এই বৈঠকত উপস্থিত থাকে ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহ নিৰ্বাচনী ৰণকৌশল প্ৰস্তুত কৰা বৈঠকখনত লগতে উপস্থিত থাকে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ৰাজ্যিক সভাপতি ৰঞ্জিত দাস আৰু মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা লোকসভা নিৰ্বাচনত আমি ভাৰতীয় জনতা পাৰ্টীৰ অসম প্ৰদেশৰ স্থিতি কিমান দূৰ পৰ্যায়লৈ আমি কাম কাজ কৰিছোঁ বা আমাৰ শক্তি কেন্দ্ৰ আমাৰ বুথৰ খবৰ লৈছে পৃষ্ঠাসমূহ কিমান হ'লগৈ এনেকুৱা ধৰণে বিভিন্ন ধৰণৰ সংগঠনৰ কথা মূলগতভাৱে আলোচনা হ'লগৈ বিজেপিৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত বৈঠকত কেতবোৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয় 2019 চনৰ লোকসভা নিৰ্বাচনক লৈ বৈঠকত বিশদভাৱে আলোচনা কৰা হয় গোট পৰ্যায় শক্তিশালী কৰাৰ নিৰ্দেশ ৰাষ্ট্ৰ সভাপতি অমিত শ্বাহৰ 10 আৰু 11 অক্টোবৰত মাজুলীত ৰাজ্যিক বিজেপিৰ পৰৱৰ্তী কাৰ্যনিৰ্বাহক অনুষ্ঠিত কৰাৰ সিদ্ধান্ত হোৱাৰ লগে লগে এই বৈঠকত ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহ উপস্থিত থাকিব আৰু 1 অক্টোবৰৰ পৰা 10 অক্টোবৰলৈ বুথ কমিটিৰ বৈঠক অনুষ্ঠিত হ'ব বুলি সাংবাদিকক জানিবলৈ দিছে সভাপতি ৰঞ্জিত দাস অসমৰ বৰ্তমানৰ ৰাজনৈতিক পৰিস্থিতি আৰু সংসদীয় নিৰ্বাচনক কেন্দ্ৰ কৰি
কৰিবলগিয়া দল আৰু চৰকাৰৰ কৰিবলগিয়া কাম কাজৰ বিষয়ে পৰ্যালোচনা হ'ল। প্রধানমন্ত্রী নরেন্দ্র মোদী 47 সংখ্যক মন কি বাত অনুষ্ঠান আজি পুৱা 11 বজাত রেডিওর মাধ্যমে দেশবাসী সম্বোধন করব। প্রধানমন্ত্রীগী কামপুরের বকুলগুড়ি নিশা এক অঘটন সংঘটিত হয়েছে। কপিলিনের মথাউরি খহনিয়া অংশরপা পড়ি এজনের মৃত্যু। নিশা সাইকেলে ঘরলে উভতা পথত মথাউরি খহনিয়া অংশরপা পড়ি করুণ মৃত্যু সাবতিলে লোকজনের। লোকজনের নাম হয়েছে দিলীপ বরা। গোয়ালপাড়া রংজুলি দিন দুপুরতে হাতিয়ে খাই তহিলং করলে পথার খেতে বিনষ্ট করলে কলর বাগান। রংজুলি আর ধনুভঙ্গা জোনাঞ্চল প্রবেশ করা দুটা হাতিয়ে উপদ্রব চলায় অনিষ্ট করেছে খেতে পথার। বন বিভাগেও কোনো ধরনের ব্যবস্থা গ্রহণ নকরার অভিযোগ উত্থাপন করেছে ভুক্তভোগী রাইজে। কপালের ঘাম মাটিত পেলায় বারিষাত অতি কষ্টরে করা খেতেডরা হাতিয়ে নষ্ট করার দৃশ্য চাই মূরে কপালে হাত দিছে কৃষকে। অকল পথারর খেতিয়ে নহয়, নিবনুয়া যুবকের স্বাবলম্বিতার পথ হিসাবে করা কল খেতি চকু পড়েছে বন্যহস্তির। কলবাগানত প্রবেশ করে এফালেরপা খাই উদং করেছে কলগছ। কোকরাঝড়ের মাটি ঝরা গাঁও রাইজে আজি কুপতি মুখ দেখা নাই সরকারের কোনো আসনি। গাঁওখনত নাই বাট পথ, নাই খোয়া পানি, বিদ্যুৎ আদির ব্যবস্থা। বারিষা হলে একাঠু বোকার মাজে দুর্বিষহ যাতায়াত করে রাইজে। বিটিসি অধ্যুষিত অঞ্চলটোত নাই আধুনিকতার টিল, মানু লেখ। রোগী কঢ়িয়াবলে একমাত্র সমল হাঙি, নাহে গাড়ি, নাহে 108 কিংবা 102। স্বাস্থ্যসেবার গাড়িও নাহে। বিটিসি অঞ্চলের বাট পথ উন্নয়নের নামত কোটি কোটি টাকা ব্যয় করে থাকার সময়তে মাটি ঝরা গাঁওয়ের রাইজর দুরবস্থায় আদর্শ বিটিসির ফুপুলা স্বরূপটুকে উদঙাই দিয়েছে। ওদালগুড়ি জেলার ভেরগাঁওত ফুটবলের মহারণ। যা 24 সেপ্টেম্বরের অনুষ্ঠিত হওয়া বড়োলেন্ড শহীদ সুয়রণী মহিলা ফুটবল খেলখনের চূড়ান্ত খেল শনিবার অনুষ্ঠিত হয় বাক্সা জেলার শুক্লাই সেরফাং আর দুলিয়াজনের মাজত। খেলখন শুক্লাই সেরফাং দলে দুলিয়াজনক 6-0 গোলত পরাস্ত করে বিজয়ী দলের ট্রফি লাভ করার নগদ ধনু লাভ করে। প্রায় 20,000 দর্শকে উপভোগ করে মহিলার ফুটবল। আনকি উখ উখ গছত উঠিও খেল উপভোগ করলে ফুটবলপ্রেমী। চূড়ান্ত খেলখনত মুখ্য অতিথি হিসাবে থাকে সাংসদ বিশ্বজিৎ দৈমাৰী, বিধায়ক মহেশ্বৰ বড়ো, কমলী বসুমতাৰীর লগতে স্বর্ণকন্যা ভাগ্যবতী কছাৰী। খেলের পূর্বে খেলপথার তুলিওয়া হয় বর্ণাঢ্য সাংস্কৃতিক অনুষ্ঠান। আরক্ষী দিবস উপলক্ষে ধুবুরীত বিশেষ কার্যসূচী। গৌরীপুরের ধুবুরীলৈ মন যায় শীর্ষক মিনি মারাথনের আয়োজন করা হয়। কার্যসূচীর প্রথম দিনা গৌরীপুরের রেল স্টেশনের ধুবুরী আবর্ত ভবনলৈ 12 কিলোমিটার মারাথনের দৌড়ের আয়োজন করা হয়। মারাথনত সহস্রাধিক পুরুষ মহিলা অংশগ্রহণ করে। আর ইয়ার সুতরাং দুটো সংবাদের বিদায় লৈছো। নমস্কাৰ।